Friends, Asus এটা গেমিং ল্যাপটপ লঞ্চ কৰিলে যোনটো বাজেট ফ্ৰেন্ডলি হয় কম ৰেটৰ ভিতৰতে গেমিং ল্যাপটপ লঞ্চ কৰিছে তেওঁলোকে মডেল নম্বৰটো হৈছে X505Z ইয়াত লাগিছে 8GB RAM আৰু প্ৰসেসৰ লাগি আছে গেমিংৰ কাৰণে বিখ্যাত Ryzen5 প্ৰসেসৰ আৰু গ্ৰাফিক্স লাগি আছে Vega 8 যোনটো আপোনাৰ গেমৰ কাৰণে খুবেই ভাল বুলি জনা যায় আহক এটা বক্সটো খুলো বক্সটোৰ ভিতৰত কি আছে কি নাই গোটেইখিনি কথা চালি যাই চাওঁ আনবক্সিং কৰাৰ আগতে পেকেটটোৰ ওপৰত এবাৰ চকু ফুৰাই দিওঁ ইয়াত Vivobook ধুনীয়াকৈ লিখা আছে Asus ব্ৰ্যান্ডিং আছে এটো সাইডে সব আপোনাৰ Asusৰ যোনবোৰ এটো X505Z ইয়াৰ মডেল নম্বৰ আৰু এপিনে সিৰিয়েল নম্বৰ তেওঁলোকে মেনশন কৰা আছে আৰু এটো সাইডে আপোনাৰ ইয়াৰ স্পেক মেনশন কৰিছে আৰু এটো MRP 14990 বহুতে বেছি MRP দিয়া আছে আপুনি অফলাইনত কিনলে কমতে পাই যাব অনলাইনত কিনলেটো আৰু কমতে পাব আমি পেকেটটো আনবক্সিং কৰো আনবক্সিং আমি সিল আছে সিলটো খোলো প্ৰথমতে পেকেটটো খোলা পিছত তেনেকৈ আপুনি বহুত বেছি একো নাপায় ইয়াত মেনুৱেল পায় মেনুৱেলখন আপোনালোকে পঢ়ি ল'ব সময় পালে আৰু ইয়াত এটা লেপটপটো ধুনীয়াকৈ কভাৰত সোমাই আহে কাপোৰৰ কভাৰ এডাল পাৱাৰ এডাপ্টাৰ কেবল যোনডাল কাৰেণ্টত লগাবৰ কাৰণে এডাল Asusৰ লগতে এডাল পাব আপুনি ফাষ্ট চাৰ্জিং যোনডাল খুবেই সোনকালে চাৰ্জ কৰে পাতলা পিনৰ লগত এতিয়া মেইন কণ্টেণ্ট লেপটপটো পেকেটৰ পৰা উলিয়াওঁ গোল্ডেন কালাৰ এই লেপটপটো মই গোল্ডেন কালাৰ অনাইছো কাৰণ কেলে বিৰাটেই ধুনীয়া লাগে গোল্ডেন কালাৰত আৰু লেপটপটোৰ প্ৰথমতে মই বডিটোৰ বিষয়ে ক'ব গৈছে ইমান ধুনীয়া লুকস দিছে মই গোটেই নকৈ নোৱাৰি বডিটো সাপোৰ্ট এইখন হ'ল এলুমিনিয়াম দিছে মেটেল বডি দিছে আপোনাৰ ফ্ৰণ্টৰ পিনে মেটেল বডি Asusৰ লোগো ইয়াত দেখিব পোৱা গৈছে বিৰাটেই ধুনীয়া লাগিছে গোল্ডেন কালাৰ তিনখন এখন 15.6 ফুল HD 1080p দিছে আপুনি কিবৰ্ডছ আৰু নিউমেৰিক কিব নাই যদি চিকলেট কিবৰ্ড দিছে আৰু এখন ডাঙৰ বহল সাইজৰ কি টাচ পেড দিছে আৰু মই সাইডৰ এই দেখো সোণালী কালাৰ ইমানে ধুনীয়া দিছে দেখো ব্ল্যাক কালাৰ কম্বিনেশন বহুতেই ধুনীয়া মই আপোনাৰ এতিয়া সাইডৰ পিনে দেখাও আপুনি সাইডৰ পিনে এবাৰ মন কৰিলে দেখি পাব যে এইটো হ'ল আপুনি মাইক্ৰো স্লট যোনটো আপোনাৰ মেমৰি কাৰ্ড হয় মেমৰি কাৰ্ড ইয়াত লগাব পাৰিব ডিজিটেল কেমেৰা হওক বা মোবাইলৰ মেমৰি কাৰ্ড সবেই লগাব পাৰিব এইখিনি LED নটিফিকেশন হয় এইটো হৈ গ'ল 3.5 হেডফোন জেক য'ত আপুনি হেডফোন ইউজ কৰিব পাৰিব আৰু এইটো হৈ গ'ল আপোনাৰ USB পইণ্ট এইটো হ'ল লক কৰিবৰ কাৰণে বেক পিনে সব বেক পিনেও আপোনাৰ ধুনীয়া চেপেটা বহুত আপোনাৰ থিন বনাইছে কিন্তু এই লেপটপটো পিছপিনে আপোনাৰ এইটো স্পিকাৰ গ্ৰিল নহয় এইটো ফেনৰ কাৰণে গ্ৰিল দিছে যোনটো আপোনাৰ এ দেখিবলৈ বহুত ডাঙৰ নিখা দেখাইছে কিন্তু অকল এই দখৰে ফেনৰ কাৰণে গ্ৰিল দিছে এইটো চাৰ্জাৰ জেক চাৰ্জ লগাবৰ কাৰণে আৰু এইটো RJ45 লেন পোৰ্ট আপুনি HDMI পোৰ্ট আৰু এপিনো এটা USB পইণ্ট দিছে USB লগাব পাৰিব আৰু এইটো টাইপ C পোৰ্ট ইমান কম দামতে ইমান টাইপ C দিছে এইটো খুবেই ভাল কথা আৰু এই পিনে চাওকচোন ফ্ৰণ্টৰ পিনে চালে আপুনি গম পাব ইমান চেপেটা ইমান থিন আৰু ইমান লাইট 1.2 কেজি অনলি সাইডে চাও বেক সাইডে চালে আপুনি মন কৰি দেখাব এখন ভেন্টিলেশনৰ কাৰণে দিছে এয়াৰ ওলোৱা সময় কৰিবৰ কাৰণে যাতে লেপটপটো গৰম নহয় আৰু ইয়াত এটা ধুনীয়া টেকনলজি লগাইছে যোনটো আপোনাৰ 36 ডিগ্ৰীতকৈ ওপৰত আপোনাৰ গৰম নহয় আৰু এইটো চাওক আপোনাৰ এইটো হৈ গ'ল আপোনাৰ উইন্ডোজৰ সিম্বল যোনটো উইন্ডোজ 10 ইয়াত অৰিজিনেল আছে প্ৰিলোডেড আপোনাৰ খুবেই ধুনীয়া আপডেটনৰ কাৰণে সুবিধা আপডেট কৰিলে নট জেনুইনে দেখায় এইটো হৈ গ'ল আপোনাৰ স্পিকাৰ গিল দুটা সাইডে স্পিকাৰ দিছে দুটা স্পিকাৰ সাউন্ড কোৱালিটি ভাল হ'ব সনিক মাষ্টাৰ ইয়াত দিছে যোনটো Asusৰ নিজৰ টেকনলজি সাউন্ডৰ ক্ষেত্ৰত বহুতে ভাল হেতু ইয়াত লগতে দিছে কাৰণে ভাল সাউন্ড পাব ডাবল স্পিকাৰ হয় সাইডটো মই কলৱে কিমানে ধুনীয়া এলুমিনিয়াম আপোনাৰ দিছে আপোনাৰ মেটেল বডি কিন্তু বাকিখিনি গোটেইখিনি প্লাষ্টিক খালি ফ্ৰণ্টৰ সাইডে এলুমিনিয়াম দিছে দেখিবলৈ ভাল বাহিৰৰ পৰা দেখিলেও গম পাই যে বহুতে প্ৰিমিয়াম লেপটপ এটো দেখিবলৈ কিন্তু বহুত বাজেট ফ্ৰেন্ডলি এখন আপোনাৰ 15.6 ফুল HD 1080p এন্টি গ্লেয়াৰ স্ক্ৰীন যিমানে আপুনি ৰ'দত চাই যিমানে লাইটৰ পোহৰ পাওক কোনো ভিজিবিলিটিৰ ক্ষেত্ৰত কোনো প্ৰবলেম হ'ব কাৰণ কেলে এন্টি গ্লেয়াৰ আছে আৰু নিজৰে আপোনাৰ ব্ৰাইটনেছ বহুত ভাল আৰু ফুল HD 1080p আৰু ৰেজুলেশ্যন ডিসপ্লেখন হাই কোৱালিটি হোৱাৰ উপৰিও নেনো এজ হোৱাৰ কাৰণে আৰু হোনত হোৱা গৈছে লেপটপটো দেখিবলৈ ধুনীয়া হৈ পৰিছে পৰ্টছক এইটো আপোনাৰ ৱেবকেম দিছে যোনটো মই ইমান ভাল নকওঁ কাৰণ কেলে HD নিদিলে আপোনাৰ VGA কেমেৰা দিছে ইয়াত আৰু কিবৰ্ডখন বহুত চেপেটা হয় চিকলেট কিবৰ্ড দিছে যদিও ইয়াত নামপেড নাই নামপেড আজিকালি ইমান ইউজো নহয় কিছুমান বিশেষ মানুহৰ কাৰণে নামপেড বিশেষভাৱে জৰুৰী যদিও কিন্তু মোৰ নিচিনা মানুহৰ কাৰণে নামপেড ইমান দৰকাৰ নাই এখন কিবৰ্ড অলপ ডাঙৰ দিয়ে নামপেড নাথাকিলে কিবৰ্ড অলপ ডাঙৰ দিয়ে টাইপ কৰিবলৈ সুবিধা হয় আৰু টাচপেডখন চাওক ইমান বহল আপোনাৰ খুবেই ধুনীয়া জেষ্টাৰ সাপোৰ্ট কৰা কি টাচপেড দিছে আপোনাৰ ইউজ কৰিবলৈ বহুতেই ধুনীয়া পাব তাৰ উপৰিও কিন্তু মই আৰু এটা কথা ইয়াত বেয়া পাইছো আনবোৰ যিবোৰ Asusৰ লেপটপ দিছে 25000 30000 এইবোৰ ইয়াতে এটা ফিংগাৰপ্ৰিন্ট পায় কিন্তু ইয়াত ফিংগাৰপ্ৰিন্ট দেখিবলৈ পোৱা নগল এইটো এটা গেমিং লেপটপ Asusে লঞ্চ কৰিছে ইয়াৰ কি প্ৰচেছৰ লাগিছে চাওঁ প্ৰসেসৰ দিছে আপোনাৰ Ryzen5 প্ৰসেসৰ যোনটো ইকুইভ্যালেন্ট i5 প্ৰসেসৰ লগত ইয়াক তুলনা কৰে তাৰ কাৰণে বহুতে ভাল প্ৰসেসৰ এইটো আপুনি যক লাইক আপুনি বহুত ডাঙৰ গেম কথা বেলেগ কথা কিন্তু আপুনি PUBG বা IGI Need for Speed এনেকুৱা ধৰণৰ ইয়াতকৈ অলপ হেভি গেমও ইয়াত ধুনীয়াকৈ প্লে হৈ যায়
যোনটো বেটেলফিল্ড আপোনাৰ ফাৰ ক্ৰাই 4 এনেকুৱা ধৰণৰ গেমো ইয়াত প্লে হৈ যায় তাৰ উপৰি গ্ৰাফিক্স ইণ্টিগ্ৰেটেড যোনটো গ্ৰাফিক্স দিছে সেইটো Redeon Vega আপোনাৰ 8 দিছে যোনটো আপুনি গেম খেলিবৰ কাৰণে বহুতে সুবিধা হয় বা ভিডিঅ' এডিটিং কৰিবলৈ বহুতে সুবিধা মই ইয়াত কি কাৰণে কৈ আছে যে গেম খেলিবলৈ আপোনালোকৰ বহুতে সুবিধা হ'ব কাৰণ কেলে ইয়াত 8GB লগতে দি পঠাইছে আৰু প্লাছ আপোনাৰ 8GB আৰু এটা স্লট দিছে দুটা 8GB 16GB RAM হ'ব 16GB RAM আপুনি নিজে ভাবিব পাৰিছে যে কিমান ফ্লুৱেণ্টলি গেম খেলিব পাৰিব প্লাছ ইয়াত হাৰ্ড ডিস্ক আপোনাৰ 1TB হাৰ্ড ডিস্ক দিয়া আছে যোনটো আপোনাৰ ষ্ট'ৰেজ ক্ষেত্ৰতো কোনো অসুবিধা নাপাব কিন্তু ইয়াত SSD স্লট নাই মই এতিয়া কৈ থওঁ যে বেটাৰীটো 3 চেল বেটাৰী দিছে যদিও কোম্পানীয়ে কৈছে যে 8 আৱাৰ্ছ বেটাৰী বেকআপ দিয়ে কিন্তু 8 আৱাৰ্ছ বেটাৰী বেকআপ নিদিয়ে 4 ঘণ্টা বা 4.5 ঘণ্টাতকৈ বেছি বেকআপ নাপাব যদি আপুনি হাৰ্ড ইউজ কৰে তেনেহ'লে আপুনি গেমিং বহুত হাই কৰিছে আপুনি পুৰা চাউণ্ড দি থৈছে বোলে তেনেকৈ হ'লে আপুনি আৰু কম পাব 3 ঘণ্টা 3.5 ঘণ্টা বেটাৰী বেকআপ পাব যদি ভাল ধৰণে ইউজ কৰে 5 ঘণ্টালৈকে আপুনি বেটাৰী বেকআপ পাই যাব আৰু বেটাৰী চাৰ্জো বহুত সোনকালে হৈ যায় ফাষ্ট চাৰ্জিং এডাপ্টাৰ দিছে আৰু Asusই কোৱা মতে 50% আপোনাৰ 49 মিনিটত আপোনাৰ 60% আপোনাৰ 49 মিনিটত চাৰ্জ হৈ যায় তেনেহ'লে আপুনি ভাবক যে 1.5 ঘণ্টাত আপোনাৰ ফুল চাৰ্জ হৈ যাব বুলি আপুনি ক'ব পাৰে এনেকৈ সুবিধা আছে তেনেকৈ কনছো আছে যোনটো বেজেল লেছ ডিছপ্লে হ'লেও আপোনাৰ বেজেলটো এইপিনে ওপৰৰ পিনে মোটাই থাকি গ'ল কিছুমান লেপটপ আজিকালি বহুত কম ওপৰৰ পিনে কম তলৰ পিনে কম ছাইডেতো কম কিন্তু ইয়াত ওপৰত আৰু তলত মোটাই দেখিব পোৱা যায় আৰু অকল ছাইডতহে বেছি দেখিব পোৱা যায় কৈ থৈ দিওঁ ইয়াত SSD স্লট নাই DVD ৰাইটাৰ নাই এইখিনি আপোনাৰ ইয়াৰ ডিসএডভান্টেজ বুলি ধৰক DVD ৰাইটাৰ নাই নামপেড নাই কিবৰ্ডৰ নামপেড নাই আৰু আপোনাৰ সাউণ্ড কোৱালিটি কিন্তু ইয়াত বহুত ভাল বুলি কৈছে সাউণ্ড মাষ্টাৰ তেওঁলোকৰ নিজৰ টেকনলজি লগাইছে যদিও সাউণ্ড কোৱালিটি ইমান হাই বেজ নাপাব আপুনি কিন্তু নৰ্মেল সাউণ্ড ডিসেন্ট কোৱালিটিৰ সাউণ্ড আপুনি শুনিবলৈ পাব এই ক্ষেত্ৰত আপোনাৰ ৱাইফাই ব্লুটুথ 4 দিছে আৰু ৱাইফাই আপুনি দেখিলে আপুনি ৱাইফাই কেনেকুৱা দিছে 6 টাইম ফাষ্টাৰ ৱাইফাই দিছে ব্লুটুথ ৱাইফাই কাৰ্ড ৰিডাৰ HDMI টাইপ C পোৰ্ট যিখিনি আপোনাক বহুতে সুবিধা কৰিব কানেক্টিভিটিৰ ক্ষেত্ৰত ইমানখিনি ডিসএডভান্টেজ আছে কিন্তু বহুত ভাল ল্যাপটপ হয় কম বাজেটৰ 40,000 ভিতৰত আপুনি এনেকুৱা গেমিং ল্যাপটপৰ ইন্টেল প্ৰসেসৰ লগা মই কওঁ যে দেখিবলৈ নাপাব আৰু তেনেকুৱা পাৰফৰমেন্স নাপাব ইয়াত আপোনাৰ Ryzen5 আৰু Vega 8 গ্ৰাফিক্স লাগি থকা কাৰণে বহুতে গেম খেলিব পাৰিব বহুত ভাল গেম যেনে ফাৰ ক্ৰাই 4 লকে খেলিব পাৰিব আপোনাৰ PUBG খেলিব পাৰিব অলপ হাই লেভেল গ্ৰাফিক্সত খেলিব পাৰিব ল্যাপটপ ল'ব যদি মন গৈছে আপোনালোকে এই ল্যাপটপটো এবাৰ ষ্টৰত গৈ আপোনালোকে চাব পাৰিব এবাৰ টেষ্ট কৰি চাব গেম খেলি চাব পাৰিব তাৰ আপোনালোকে গম পাব যে ইয়াৰ কেপেবিলিটি কিমান আৰু লুকছৰ লগতে এই ল্যাপটপটোৰ স্পেকটো বহুত ধুনীয়া স্পেকো বহুত ধুনীয়াকৈ দিছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন ফ্ৰেন্ডছ আজি ভিডিঅ'টো ইমানটোৱে আপোনালোকৰ যদি ভাল লাগিলে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ এনেকুৱা আপকামিং ভিডিঅ'বোৰ এনেকুৱা ধৰণৰ আপকামিং ভিডিঅ'বোৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু সাইডত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব ফ্ৰেন্ডছ আজি ইমানটোৱে আজিলৈ এৰিছোঁ নেক্সট পুনৰ এটা ভাল ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই থেংক ইউ জয় অসম